নমস্কাৰ এজন ভিউৱাৰ্সে মোক এটা ৰিকুৱেষ্ট কৰিছিল যে মই ৰোড লৈ আছো এই বাক্যটো আমি কেনেদৰে ইংৰাজীত ক'ম বা ৰোড লোৱাৰ কাৰণে আমি কি ইংলিশ ওয়াৰ্ড ব্যৱহাৰ কৰিম তাৰ বিষয়ে সুধিছিল গতিকে আপোনাৰ ৰিকুৱেষ্ট মৰ্মে আজি এই ভিডিওটো প্ৰস্তুত কৰিছো আপোনালোক সকলোৱে নিশ্চয় এই ভিডিওটো চাই ভাল পাব আৰু এই বাক্যটো আপুনি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰিব এতিয়া কথা হল এনে ধৰণৰ বাক্যবোৰৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগে এটা ভাৰ্ব সেই ভাৰ্বটো হল বাস্ক মানে হল আৰাম লোৱা আনন্দ লোৱা বা গৰম লোৱা বা টপত লোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি বাস্ক ওয়াৰ্ডটো ব্যৱহাৰ কৰিব পাৰো বাস্ক ওয়াৰ্ডটো কি বুজাব আপোনাৰ আৰাম লোৱা বুজাব আনন্দ লোৱা বুজাব গৰম লোৱা তাপ লোৱা তেনেকুৱা ক্ষেত্ৰত আমি বাস্ক ওয়াৰ্ডটো ব্যৱহাৰ কৰিব পাৰো সো কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আপোনালোকে এই বাক্য বা এই এক্সাম্পল কেটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সম্পূৰ্ণৰূপে সহজ হৈ পৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I am basking in the sun. So, এই বাক্যটো চাওক I am basking মানে কি মই গৰম লৈ আছো কোট গৰম লৈ আছো সো বাক্যটো চাওক কি কৈছে I am basking in the sun মই সূৰ্যৰ ৰ'দ লৈ আছো ধৰক আপোনাৰ ৰাতিপুৱা ঠাণ্ডা লাগিছে আপুনি ৰ'দত বহি আছে সো তেতিয়া আপুনি কি ক'ব I am basking in the sun মই ৰ'দ লৈ আছো মানে আপোনাৰ ঠাণ্ডা লগাৰ লগে লগে আপুনি ৰ'দত গল আপুনি কি পালে আৰাম পালে সো তেনেকুৱা ক্ষেত্ৰত আমি কলো I am basking in the sun মই ৰ'দ লৈ আছো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স কি কৈছে he was basking in the sun একেটা বাক্যই মই past tense ত দেখাইছো সো মই বাক্যটো কৈছো he was basking in the sun he ৰ'দ লৈ আছিল বুলি কৈছো he ৰ'দ লৈ আছিল বুলি কওঁতে আমি কম he was basking in the sun তেওঁ ৰ'দ লৈ আছিল ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পলটো চাওক কি কৈছে we sat basking in the sun এই বাক্যটো চাওক কি কৈছে we sat আমি বহিছিলো কোত বহিছিলো basking in the sun আমি ৰ'দ লবৰ কাৰণে বহিছিলো সো বাক্যটো কি কৈছে we sat basking in the sun মানে আমি ৰ'দ লবৰ কাৰণে বহিছিলো ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে they were basking on the beach সো বাক্যটো কি কৈছে they were basking হিহতি আৰাম লৈছিল কোট আৰাম লৈছিল এই বাক্যটো আৰাম লৈছিল they were basking on the beach হিহতি সাগৰৰ পাৰত আৰাম লৈছিল মানে ধৰক ঠাণ্ডা দিন আছিল সাগৰৰ পাৰত বহি ৰ'দ লৈ আছে তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো they were basking on the beach মানে হল হিহতি সাগৰৰ পাৰত আৰাম লৈ আছিল ৰ'দ লৈ মানে আৰাম লৈ আছিল তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সত মই কি কৈছো জুইৰ তাপৰ কথা কৈছো ধৰক আপোনাৰ ৰাতি ঠাণ্ডা লাগিছে বা ৰাতিপুৱা ঠাণ্ডা লাগিছে আপুনি জুই একোৱা জ্বলাই লৈ তাৰ কাষত বহি আছে আপুনি মানে জুইৰ তাপ লৈ আছে জুইৰ যেতিয়া তাপ লৈ থাকিব তেতিয়া আপুনি এই বাক্যটোত আমি জেনেদৰে ইন দা সান কৈছিলো আমি জুইৰ ক্ষেত্ৰত ইন দা ফায়াৰ ক'ব নোৱাৰো আমি ক'ব লাগিব বাই দা ফায়াৰ সো আপোনালোকে নিশ্চয় দেখিছে বাই দা ফায়াৰ সো আমি বাক্যটো কম কি বুলি কম ধৰক মই বাক্যটো কৈছো যে we were মই পাষ্টত কৈছো we were আমি কৰি আছিলো কি কৰি আছিলো we were basking by the fire আমি মানে জুইৰ তাপ লৈ আছিল যেতিয়া জুইৰ তাপ লব বা আপুনি হিটাৰৰ তাপ লব তেনেকুৱা ক্ষেত্ৰত বাই ইউজ কৰিব সো আপুনি ক'ব লাগিব we were basking by the heater ক'ব পাৰে we were basking by the fire ক'ব পাৰে বা আমি লৈ আছো বুলি কওঁতে আপুনি ক'ব we are basking by the fire we are basking by the heater এনেদৰে আমি তাপ লোৱা বা গৰম লোৱা বা আনন্দ লোৱাৰ কাৰণে বাস্ক ভাৰ্বটো ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে বাস্ক ভাৰ্বটো আমি ৰ'দ লোৱা বা জুই ফুৱাৰ ক্ষেত্ৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আপোনালোকৰ যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে মোক কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক জনাব পাৰে আৰু তাৰ ওপৰত মই আপোনালোকৰ বাবে ভিডিও বনাবলৈ যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও দিম আপোনালোকে নটিফিকেশন পাব আৰু টাইম মতে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও